Namaskar and hello everyone. Welcome back to my channel. Aji bahut dino morot apnalokor majoloi video loi anisu mor kichu online bostu ani thoi ase. Ekhini apnalokor agot review korbo boli bhabilu. Jehetu aru ase mor order kori thoa hekhini ahibolo duti din lagi jabo. Tar pore bhabilu baki jekhini ahi paise hekhini aji apnalokor dekhai dibo. আৰু যদি মোৰ ভিডিঅ'বিলাক আপোনালোকে চাই ভাল পাই দেন লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব বেছি লেট নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ প্ৰথম কুৰ্তিৰে এইটো মই আনিছোঁ ফ্লিপকাৰ্টৰ পৰা Three quarter sleeve, jacket, very simple price. Aro simple design or kurti hoy. Itu kintu crepe kapur hoy. Khub komot flipcart or diyeche. Ei kurti tu aro yare color ase. আপোনালোকে যিটো ভাল লাগে সেইটো লৈ ল'ব পাৰিব ৰাফ ইউজৰ কাৰণে খুব ভাল হয় আৰু গৰমৰ দিনত অকণমান গৰম হয় কাপোৰটো যদিও অকলে ডেইলি বাহিৰত যাব লাগে তেওঁলোকৰ কাৰণে খুবেই ভাল হয় আৰু নেক্সট আনিছোঁ এইটো এইদৰে ৱৰ্ক কৰা আছে প্ৰিণ্ট এইদৰে স্লিভছ আৰু বেক চাইডত বেক চাইড চিম্পলকৈ ৰাখি থোৱা আছে আৰু এইবিলাক ড্ৰেছৰ বিষয়ে বেছি নক'লেও হয় যিহেতু এইবিলাক ৰাফ ইউজৰ কাৰণে ইউজ কৰা হয় তাৰ বাবে মই লৈছোঁ এই কুৰ্তিটো মই পিন্ধি নেদেখাওঁ আজি আপোনালোকক বাকী এতিয়া দেখাব লৈছোঁ মই এমাজনৰ পৰা অনা কুৰ্তি চেট আপোনালোকে চাই লওক গোশ্ৰী কি ব্ৰেণ্ডৰ হয় আৰু এই ব্ৰেণ্ডৰ কাপোৰবিলাক খুব ধুনীয়া আহে আৰু খুব ধুনীয়া পিন্ধিবলৈ আপোনালোকক দেখাই দিম কেনেকুৱা পায় আপোনালোকে জনাব এইদৰে ইয়াতে কাম কৰা আছে আৰু এইবিলাক প্ৰিণ্টেড হয় হাতখন এনেকুৱা ধৰণৰ এইদৰে কাম কৰা আছে খুব ধুনীয়া আৰু খুব পিন্ধি খুবেই আৰামদায়ক আপোনালোকক এইযোৰ পিন্ধি পেলাই দেখাই আছোঁ চাইডো এইদৰে প্ৰিণ্টৰ আৰু খুব ধুনীয়া কালাৰটো আৰু খুব চফ্ট আৰু ইয়াৰে পেণ্টটো চিম্পল আছে আৰু তলত এইদৰে কাম কৰা আছে আৰু ইয়াৰে লগত চুলি এখন দিছে কালাৰটো কিমান ধুনীয়া আৰু এইটো পিয়'ৰ কটন হয় লেণ্ঠটো খুব ধুনীয়া দিছে ইয়াক লেণ্ঠটো খুব ধুনীয়া দিছে আৰু ঘোদাৰটো এইদৰে পিয়'ৰ কটনৰ হয় আৰু আপোনালোকে যদি ল'ব বিচাৰে এই কুৰ্তি চেটযোৰ মই আপোনালোকক লিংকটো দিম